কাইলৈ মা লক্ষ্মী পূজা, পৰহিলৈ কাতি বিহু। গতিকে সাজু হৈছে প্ৰতিজন অসমীয়া কাতি বিহু পালন কৰিব, সমান্তৰালকৈ লক্ষ্মী পূজা উদযাপন কৰিব। মা লক্ষ্মী ধনৰ অধিষ্ঠাত্ৰী দেৱীক নিজৰ ঘৰলৈ মাতিব। মই আছোঁ গুৱাহাটীৰ গণেশগুৰি বজাৰত, পদপথৰ বজাৰত, আৰু বজাৰৰ দৃশ্য এই মুহূৰ্তত আপোনালোকক দেখুৱাব বিচাৰিছোঁ। মোৰ সতীৰ্থ আছে ৰাতুল ৰিয়ান। ৰাতুল ৰিয়ানে আপোনালোকক দেখুৱাব এই ধানৰ শীষ ইয়াতে ৰখা হৈছে। মুঠি মুঠিকৈ গাঁৱৰ পৰা ধানৰ শীষসমূহ আনিছে। যিসকল গুৱাহাটীত থাকে তেওঁলোকে গাঁৱলৈ যাব নোৱাৰে বা যি সামগ্ৰীসমূহৰ প্ৰয়োজন হয় সেই সামগ্ৰীসমূহ তেওঁলোকে গুৱাহাটীতেই যাতে তেওঁলোকে লাভ কৰে তাৰ বাবে দাঁতি কাষৰীয়া যিবোৰ অঞ্চল আছে, বকো, ছয়গাঁও, নলবাৰী, বিভিন্ন প্ৰান্তৰ পৰা এই লোকসকল আহিছে আৰু আহি তেওঁলোকে এই সামগ্ৰীসমূহ বিক্ৰী কৰিছে। সমান্তৰালকৈ মা লক্ষ্মীৰ মৃন্ময় মূৰ্তি, মা লক্ষ্মীৰ যিসমূহ চানেকি, সেই চানেকিসমূহ ইয়াতে ৰখা হৈছে। ৰংগোলীসমূহ ৰখা হৈছে, যি মা বিশ্বাস হয়, বিশ্বাস কৰা হয় যে এইবোৰ মা লক্ষ্মীৰ এই যি চৰণ পাদুকা, অৰ্থাৎ তেওঁৰ যি ভৰিৰ চিন, খোজৰ চিন, সেই খোজৰ চিন ইয়াতে অনা হৈছে। এইবোৰ বিক্ৰী কৰিব আৰু এইবোৰ ঘৰৰ সন্মুখত, অৰ্থাৎ দুৱাৰ মুখতে এইবোৰ ৰখা হয় যাতে মা লক্ষ্মীৰ আগমন ঘটে এই স্থানলৈ। আৰু মই দেখুৱাইছোঁ, মোৰ সতীৰ্থ ৰাতুলে দেখুৱাব, সুন্দৰ সুন্দৰ সৰু সৰু মৃন্ময় প্ৰতিমা আছে। সৰু সৰু মৃন্ময় প্ৰতিমাৰ সমান্তৰালকৈ কিন্তু ডাঙৰ ডাঙৰ মৃন্ময় প্ৰতিমাও ইয়াতে ৰখা হৈছে। কিমান দাম এই মৃন্ময় প্ৰতিমাসমূহৰ আমি সেই বিষয়ে সুধিম। দাদা, এই ডাঙৰ ডাঙৰ প্ৰতিমাবিলাকৰ দামটো কিমান? দামটো কিমান এই ডাঙৰ ডাঙৰ প্ৰতিমাবিলাকৰ? 3000। আৰু সৰুবিলাকৰ? 150, 100, তেনেকুৱা 100, 150। আৰু ডাঙৰ এইবোৰ আপোনালোকে যিবোৰ স্ক্ৰীণত দেখিছে এইবোৰ 1000 টকা, 2000 টকা, 100 টকা, 150 টকা, 300 টকা, যিয়ে যেনেধৰণে তেওঁ নিব পাৰে তেনেধৰণে এইবোৰ নিব পাৰিব। বহু এতিয়াও বজাৰসমূহ বহি আছে, তেওঁলোকে আশা কৰিছে কাইলৈ ফালৰ পৰা, তেওঁলোকে কাইলৈ লক্ষ্মী পূজা যিহেতু ধনৰ অধিষ্ঠাত্ৰী দেৱী, গতিকে প্ৰতিঘৰ লোক, অসমীয়া প্ৰতিঘৰ লোকেই লক্ষ্মী পূজা পালন কৰে, লক্ষ্মী পূজা উদযাপন কৰে। সমান্তৰালকৈ কাতি বিহুৰ কথা ক'ব লাগিব। কাতি বিহু আছে, কাতিৰ এই যি কঙালী, এই কঙালীৰ সময়কণ যাতে যায় সমান্তৰালকৈ ধনে ধানে উভয় নদী হৈ পৰে যাতে ভঁৰাল, তাৰ বাবেও বিভিন্ন ব্যৱস্থা ৰখা হৈছে, বিভিন্ন ব্যৱস্থাসমূহ কৰা হৈছে। মোৰ সতীৰ্থ ৰাতুল আছে, ৰাতুলে সেই মালাসমূহ দেখুৱাব এই মুহূৰ্তত। সুন্দৰ সুন্দৰ মালাসমূহ ৰখা হৈছে এই স্থানত। সমান্তৰালকৈ সৰু সৰু মালা ৰখা হৈছে, সৰু সৰু মালা আছে, যাক যেনেধৰণে প্ৰয়োজন হয় তেনেধৰণৰ মালাসমূহ ইয়াতে আছে। আৰু চাওক, এয়া যিসমূহ চাকি, মাটিৰ চাকি, ভিন্ন ৰঙী অংকন কৰা হৈছে মাটিৰ চাকিসমূহ আছে। সমান্তৰালকৈ ৰংগোলীসমূহ ইয়াতে ৰখা হৈছে। আৰু এটা কথা আমি নকলে ভুল হ'ব যে কুঁহিয়াৰ, ধানৰ শীষ, ৰবাব টেঙা, ডাব নাৰিকল, এই সকলোবোৰ সামগ্ৰীৰ প্ৰয়োজন হয় লক্ষ্মী পূজাত। গতিকে আমি এইসমূহ দৃশ্য দেখুৱাই আছোঁ আপোনালোকক। নাৰিকলৰ লগতে ধানৰ শীষ আছে, ৰবাব টেঙা আছে, যিসমূহ সামগ্ৰীৰ প্ৰয়োজন হয়। আৰু চাওক, গণেশগুৰিৰ পদপথত এক দীঘলীয়া শাৰী, এই দোকানসমূহৰ দীঘলীয়া শাৰী, এই দোকানসমূহ, যিসমূহ দোকান নলবাৰীৰ পৰা, বৰপেটাৰ পৰা বিক্ৰেতাসকল আহিছে, ঠিক একেদৰে তেওঁলোকে গ্ৰাহক বিচাৰিছে। এয়া চাওক, সুন্দৰকৈ, ধুনীয়াকৈ তেওঁলোকে লৈ আহিছে এই মুঠিসমূহ, যাতে ঘৰত দুৱাৰ মুখত তেওঁলোকে এইসমূহ লগাব পাৰে, আঁৰি থ'ব পাৰে। ইমান সুন্দৰ সুন্দৰ। দাদা, কিমান দাম এইবিলাকৰ? দহটাত 450 টকা, মানে এটাত 40 টকাকে, দহটা আছে, দহটাত 450 টকা। এয়া চাওক, দুৱাৰ মুখত আঁৰি থ'বলৈ নতুন ধানৰ শীষ আনি দিয়া হয়। কাতি বিহু আমি জানোৱেই, কাতিৰ কঙালী আঁতৰাবলৈ এই ধানৰ ধানসমূহ এতিয়া কটা হ'ব, ধানসমূহ লৈ অহা হ'ব। সমান্তৰালকৈ এয়া চাওক, ডাব নাৰিকল, ঘট আছে, কুঁহিয়াৰ আছে, সকলোবিধ, প্ৰতিবিধ সামগ্ৰী গুৱাহাটী মহানগৰীৰ বজাৰসমূহত উপলব্ধ হৈ আছে। কাতিৰ কঙালী আঁতৰাবলৈ বা ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মীক আদৰিবলৈ যিসমূহ সামগ্ৰীৰ প্ৰয়োজন হয় সেই সকলোবোৰ সামগ্ৰী ইয়াতে ৰখা হৈছে। যি প্ৰয়োজন অনুসাৰে তেওঁলোকে ইয়াৰ পৰা কিনিব পাৰিব, কিনি তেওঁলোকে লৈ যাব পাৰিব। কিন্তু চৰ্চা হৈছে কিছু দাম বৃদ্ধি হৈছে নেকি, এনেধৰণৰ কথাও চৰ্চা হৈছে। বাইদেউ এগৰাকী আহিছে, হাতত দেখিছে, ধুনীয়াকৈ তেওঁ লৈছে। মই ৰাতুলক অলপ অনুৰোধ জনাইছোঁ, বাইদেউ হাতৰ টোপোলাকেইটা দেখুৱাব নেকি। এয়া চাওক, মাটিৰ চাকি লৈছে, ধানৰ শীষ লৈছে,
তার লগতে ইয়াতে লৈছে রঙ্গলি আকিব বাইদ রঙ্গলি আকে আপনি অ আকু ভাল পাও আকি লক্ষ্মী পূজা বা কাটি বিহু ধানৰ খি লাগি হয় হয় কোন পৰা আহিছে ম কাহিলি পৰা আগত কি এতিয়া দাম অলপ বাঢ়িছে নেকি অলপ বাঢ়িছে অলপ কিন্তু দাম বাঢ়িলেও তো পাতিবই লাগিব হয় থ্যাংক ইউ সেইটোৱে দাম বাঢ়িছে কিন্তু নাপতাকে থাকিব পাৰি জানো এয়া যে কাতি বিহু লক্ষ্মী পূজা এয়া চাওক কেনেধৰণৰ মই আকৌ দাদা ক'ৰ পৰা আহিছে আমি নলবাৰী বৰভাগৰ পৰা আহিছোঁ বিক্ৰী কেনেকুৱা হৈছে বিক্ৰী এতিয়ালৈ হোৱা নাই বিক্ৰী হ'ব পৰহিয়ে অহাকালি লক্ষ্মী পূজা অঁ আজি গধূলি বিক্ৰী হ'ব আজি দিনটো বিক্ৰী হ'ব কালিৰ দিনটো বিক্ৰী হ'বই অঁ বিক্ৰী হ'বই লক্ষ্মী মাই নিবই চবেই ধান নিব নাৰিয়ল নাৰিকল নিব ছাতি নিব বিভিন্ন ধৰণৰ লক্ষ্মী পূজাটো বেছিকৈ পালন কৰে এইটো লক্ষ্মী বেছিকৈ আহিব বুলি লক্ষ্মীমা কেৱল গ্ৰাহকৰ লৈ নাহে লক্ষ্মীমা সেই বিক্ৰেতালৈও লক্ষ্মীমা আহিব তাৰ লগতে ক্ৰেতালৈও আহিব গৃহস্থলৈও লক্ষ্মী আহিব অঁ নিশ্চয় আহিব লক্ষ্মী আদৰিব আদৰি আনে আহিব লক্ষ্মী সঁচাই আহিব কি বস্তুৰ দাম আমি যোৰা 10 টকাকৈ বিক্ৰী কৰোঁ অঁ থোকটো আছে হেৰি আছে আপোনাৰ 500-600 টকা থোক নতুন তামোল দিয়া হয় নহয় জানো নতুন নতুন কমলীয়া তামোল দিয়া হয় নতুন তামোল দিয়া হয় এয়া চাওক মই কৈছোঁ প্ৰতিবিধ সামগ্ৰী আছে যি সামগ্ৰীৰে প্ৰয়োজন হয় সকলোবিধ সামগ্ৰী আছে দাদা ক'ৰ পৰা আহিছে এইটো আমাৰ বস্তু মানুহ আমি নলবাৰীৰ বস্তুবিলাক আমাৰ ইয়াৰ পৰাই চুপৰিছোঁ কাষ্টমাৰ কেনেকুৱা কাষ্টমাৰ বৰ্তমান লাগিছে তাকটো হ'ব কাষ্টমাৰৰ কাৰণে হেৰি কৰা নাই কিন্তু আছেই নহয় আৰু আজি আছে কালি আছে পৰহি আছে কাতি বিহু আপোনাৰ হ'ব বৃহস্পতিবাৰ কালি হ'ব লক্ষ্মীৰ পূজা পৰহি গেপ দিব শুক্ৰবাৰ দামবোৰ ঠিকে আছেনে নাই নাই দাম অলপ বাঢ়িছে দাম বাঢ়িছে তাৰমানে যোৱা বছৰ যিটো মাল 40 টকা আছিল এইবিলাক 50 টকা হৈছে আৰু মেইন কথা হৈছে কি এইবিলাক বস্তু হ'ল আপোনাৰ হেৰি কথা বতৰৰ লগত কথা যদি বস্তুটো বৰষুণ যদি নহ'ল হয় এসপ্তাহ বা 15 দিন আগত বস্তুটো ওলাব লগা হয় বৰষুণত ধুই দিব নোৱাৰি না সেইটো কাৰণে অলপ ফেভাৰটো বাঢ়ি গৈছে হয় নিব এতিয়া আপোনাৰ নিব লাগিছিল যদি 50টা 25টা নিব একেটাই কথা কিছু দাম বৃদ্ধি হৈছে সমান্তৰালকৈ কিন্তু দাম বৃদ্ধি হ'লেও কাতি বিহু কিবা এটা কৈছে দাদাই কি দামবিলাক চাকি টাকি দাম অলপ বাঢ়িছে এতিয়া কামলা হাজিৰা অলপ বাঢ়িছেতো বাকী এইবিলাক বস্তু এই ধান এইবিলাক নাৰিকল এইবিলাক একে দামেই আছে আৰু যিবিলাক বাহিৰৰ চাকি আছে সেইবিলাকৰ দামো প্ৰায় একেই আছে বাঢ়া নাই অলপ আমাৰ যিটো গাঁৱলীয়া অলপ মাটিৰ চাকি সেইবিলাকৰ দাম অলপ বাঢ়িছে আমাৰ থলুৱা বনুৱাই বনাইছে থলুৱা শিল্পীসকলে বনাইছে তাৰ দাম অলপমান বাঢ়িছে নহয় হয় অলপ নাই বৰা একে দামেই আছে সেইবিলাক একে দামেই আছে চাকিৰ দাম বাঢ়িছে যিবোৰ চাকি আমাৰ থলুৱা শিল্পীসকলে বনাইছে ঘৰতে বনাইছে সেই চাকিৰ দাম বাঢ়িছে সমান্তৰালকৈ কিছু দাম একে আছে গ্ৰাহকেও কৈছে দাম বৃদ্ধি হৈছে কিন্তু দাম বৃদ্ধি হ'লেও কাতি বিহু লক্ষ্মী পূজা পালন নকৰাকৈ থাকিব পাৰি জানো ধনৰ অধিষ্ঠাত্ৰী দেৱী মা লক্ষ্মী সমান্তৰালকৈ এই কঙালীৰ দিনবোৰ পাৰ কৰি নিয়াৰ বাবে কাতি বিহু পালন কৰা হয় উদযাপন নকৰা নহয় কাতি বিহু মোৰ সতীৰ্থ ৰাতুল আছিলে ৰাতুলে আপোনালোকক দেখুৱালে গুৱাহাটী মহানগৰীৰ গণেশগুৰিৰ পদপথৰ বজাৰৰ দৃশ্য